do it. वेलकम बैक टू अनदर ब्लॉग आज डे टू माजुलीत सेकेंड डे और कल डांगर प्रब्लेम हो गल माने जीतु पेन्डेमिक सिचुएशन चलि कोविड 19 सिचुएशन चलि सो इं मानुबे मैं थको दिया ना इतना मैं जीतु माजुली सो प्लेस और हस्पिटल इन फेसिलिटी ना सो ये कारण जा कैसे कारण बहिरपा सो आम भाविल निजे बेह लगिल सो आम भाविल ऊल्ज इंपरा आम शिवसगर गुस जाऊँ सो गोटेकटा आम ऊलालू रात ब्रह्मपुत्र गा पा धुई पे इतना ऊल् गलो और अपन लोग आज शिवसगर देखा रंगघर देखा और चेस्ा कर देखा और बेलेग जो देखा पारो और बाकी सीमान आज केम्पिंग करूँ माजुलीत कि माजुली ऊल् गलो और इतना शिवसगर गई आसो अपने भिडियो तो एन्जॉय कर खेला सो फेरी भर आम भास्कर कपड़ा कपड़ कानी
পুলিচে ৰখাইছিলে আমাক, একো নাই, সুধিলে ক'ৰ পৰা আহিছে, ক'ত যাওঁ, বেগত কি আছে সুধিলে, প্ৰব্লেম নাই, বহুত ফ্ৰেণ্ডলি আছিলে ছাৰকেইজন। গুড মৰ্ণিং গাইজ, গুড মৰ্ণিং ফ্ৰম শিৱসাগৰ। কালি ৰাতি ইয়াতে থাকিলোঁ হোটেল ৰুমত আৰু এতিয়া গৈ আছোঁ ৰংঘৰ দেখাবলৈ আপোনালোকক। চেষ্টা কৰি চাম ভিতৰতো সোমাব নিদিয়ে, যদি ড্ৰোনখন উৰাব দিয়ে তেনেহ'লে নিশ্চয় ড্ৰোনখন উৰাম, উৰাই আপোনালোকক দেখাম, শ্বটছ কেইটামান লৈ আপোনালোকক দেখাম। চ' গাইজ, যেতিয়া আমি পালোহি ৰংঘৰৰ আগত আছে এতিয়া এইটো ৰংঘৰ। আমি ইয়াত যোনজন গেটকিপাৰজনক আমি সুধিলোঁ, ছিকিউৰিটি গাৰ্ডজনক সুধিলোঁ, ইয়াত ড্ৰোনখন বাউণ্ডেৰীৰ ভিতৰত যাব নিদিয়ে, বাউণ্ডেৰীটো বাহিৰতে ড্ৰোনখন উৰাব লাগিব। চ' আমি ভাবিছোঁ এইখন গেট এইখিনিত আছে, চ' গেটখনৰ বাহিৰতে ড্ৰোনখন উৰাব চেষ্টা কৰিম, আপোনালোকক ভিউটো দেখাব চেষ্টা কৰিম। এতিয়া মই আপোনালোকক ক'ম যে আমাৰ কাহিনীটো কি হ'ল। এতিয়া আপোনালোকে গম পায় যে মাজুলীৰ পৰা ওলাই আহিলোঁ, কিন্তু কিহৰ কাৰণে ওলালোঁ, ওলাই আহি কি কৰিলোঁ, সেইখিনি কাহিনীটো মই আপোনালোকক কৈ আছোঁ। মানে কি হ'ল, যিহেতু এতিয়া কৰোণা ছিটুৱেশ্যন, চ' সেইটো কাৰণে তাৰ যোনখিনি লোকেল মানুহখিনিয়ে বহুত ভয় কৰে, মানে কাৰণ যিহেতু মাজুলীখন এখন সৰু জেগা, সৰু গাঁও, চ' তাৰ যদি তেনেকুৱা কিবা কেছ আহে, তেনেকুৱা যদি কেছ হয় তো সেইটো বহুত মানে ডেঞ্জাৰ ছিটুৱেশ্যন হৈ যায়, যিহেতু আকৌ যোৰহাট আহিব লাগিব পেচেণ্ট লৈ পেলাই। চ' সেইটো কাৰণে প্ৰব্লেম হয়। আমি ভাবিলোঁ যে মানুহখিনিও বেয়া পাই আছে, চ' আমি ভাবিলোঁ ওলাই আহোঁ নেকি। চ' তাৰপৰা ওলাই আহিলোঁ, মাজুলীৰ পৰা ওলাই আহিলোঁ। ওলাই আহি আমি ডিচাইড কৰিলোঁ যে কি কৰোঁ, যে ওলাই আহিছোঁ, কিবা এটা যদি ফুৰি নাযাওঁ, কিবা এটা যদি কেপচাৰ কৰি লৈ নাযাওঁ বেয়া লাগিব। আমি ভাবিলোঁ শিৱসাগৰ যাওঁ, তো শিৱসাগৰ গ'লোঁ। শিৱসাগৰ গৈ পেলাই আমি কেম্পিং কৰিম বুলি ভাবিলোঁ, কেম্পিং কৰিবলৈ এখন ৰিজৰ্টত গ'লোঁ, ৰিজৰ্ট নহয় মানে কেম্প ছাইট, মই নাম নলওঁ, মানে সেইখন বহুত জংঘল টাইপ হৈ গ'ল, যিহেতু লকডাউন, এই আগতে যে প্ৰথম লকডাউন দিছিল, সেই লকডাউনতে মানে বন্ধ কৰিলে, তাৰপিছত এতিয়ালৈকে খোলা নাই। এনেই মানুহ চানুহ আহে কেতিয়াবা, কিন্তু মানে ভালকৈ মেইনটেইন কৰি ৰখা নাই। চ' তাত গ'লোঁ, যোৱাৰ পিছত তাতো মানে ভয় ভাৱ লাগিছে, যিহেতু কোনো মানুহ চানুহ নাই, অকলে আমি যদি তাত থাকোঁ, যিহেতু জংঘল এৰিয়া, সেইটো কাৰণে তাৰপৰা উভতি আহিলোঁ। উভতি আহি আমি শিৱসাগৰত ৰুম ল'লোঁ, ৰুমত থাকিলোঁ। তাৰপিছত ৰাতিপুৱা উঠি পেলাই অন দা ৱে মানে ৰাস্তাতে আমি ৰংঘৰ দেখিলোঁ, ৰংঘৰ
ফুটেজ ললোঁ। ফুটেজ লৈ পেলাই আমি ইয়াত আহি আছোঁ এতিয়া। সিমানেই কাহিনী, আকৌ আহিম মাজুলী, তাৰ লাইফটো আছেই যিহেতু, মাজুলী আকৌ আহিম, তেতিয়া আপোনালোকক ভালকৈ দেখাম, গোটেইখিনি বস্তু দেখাম। আৰু আমি নেক্সট ৰাইড প্লেন কৰিছোঁ টাৱাং, টাৱাং যাম, কিন্তু এনেকুৱা চিটুৱেশ্যন হৈ থাকিলে নাযাওঁ, চিটুৱেশ্যনটো ভাল হ'ব লাগিব, নৰ্মেল দিন আহিলে আমি তেতিয়া যাম। মাজুলীত বহুতখিনি আপোনালোকক দেখাম বুলি ভাবিছিলোঁ, সত্ৰ দেখাম বুলি ভাবিছিলোঁ, মিচিংসকলৰ সংস্কৃতিখিনি দেখাম বুলি ভাবিছিলোঁ, বহুতখিনি দেখাম বুলি ভাবিছিলোঁ আপোনালোকক। কিন্তু বহুত বেয়া টাইমত আহি গ'লোঁ, মানে কৰোণাৰ কাৰণে এইবিলাক একো কৰিব নোৱাৰিলোঁ, দুদিন থকা কথা আছিল কিন্তু থাকিব নোৱাৰিলোঁ। আমি শিৱসাগৰ আহিবলগীয়া হ'ল, শিৱসাগৰতো প্ৰব্লেম হ'ল, মানে এইকেইদিন বহুত বেয়া গৈছে, একো নাই, আকৌ এদিন আহিম, পূৰা প্ৰিপেয়াৰ কৰি আহিম, তেতিয়া আপোনালোকক গোটেই বস্তুখিনি দেখাম। চ' আজিলৈ ইমানেই, এই ভিডিঅ'টোত ইমানখিনিয়ে, আকৌ লগ পাম এনেকুৱা নতুন ভিডিঅ'ত, আজিলৈ ইমানেই, বাই বাই।